ডেফিনেটলি অখণ্ড বহুমুখী সমবায় সমিতি লিমিটেডৰ আছে, ইয়াতে ৰাজনীতি কিবা ষড়যন্ত্ৰ থাকিব পাৰে। সভাপতি আৰু উপসভাপতি নিৰ্বাচন যিটো মানে ছিলেকশ্যন হ'ল, সেইটো আছিলে জৰীয় কমিটিৰ জৰিয়তে। আৰু জৰীয় কমিটিত যি দুজনৰ চাৰিজন গৈছিলে, সেই চাৰিজনৰ দুজন আমাৰ হিচাপ পৰীক্ষক হিচাপে আছিলে, আৰু সেই দুজন আমাৰ সেই পোন্ধৰজন মেম্বাৰৰ বাহিৰৰ মানুহ। সভাত উপস্থিত থকাৰ যিটো তেওঁলোকৰ মানে পাৰ্মিশ্যন বাৰু কোনে দিলে? আৰু যদি আমাৰ পোন্ধৰজনৰ ভিতৰত আমাৰ সভাপতি আৰু উপসভাপতি নিৰ্বাচন হ'ব লাগে, ইয়াতে ৰাজনীতিক কিবা ষড়যন্ত্ৰ থাকিব পাৰে। আৰু যিটো ৰাজনীতিক তেখেতসকলে হস্তক্ষেপ কৰিবৰ কাৰণে বিচাৰিছে, যে নিয়মমতে আমাৰ যিটো দুজনৰ মানে প্ৰস্তাৱ গৈছে, এই দুজনৰ মাজত যিটো কোনোজনে উঠাই লোৱা নাই, যে আমাৰ মানে লুটেল ছাৰৰ প্ৰস্তাৱক সমৰ্থকে উঠাই লোৱা নাই, আৰু মানে ব্ৰহ্মৰ তেনেকৈ লুটে মানে ব্ৰহ্মৰ প্ৰস্তাৱক সমৰ্থকে উঠাই লোৱা নাই। আমি শাকবিনী ৰুল মতে যোৱাটো বিচাৰিছোঁ। কথা হৈছে কি, আমাৰ যিটো সভাপতি আৰু উপসভাপতি নিৰ্বাচন যিটো মানে ছিলেকশ্যন হ'ল, সেইটো আছিলে জৰীয় কমিটিৰ জৰিয়তে। আৰু জৰীয় কমিটিত যি দুজনৰ চাৰিজন গৈছিলে, সেই চাৰিজনৰ দুজন আমাৰ হিচাপ পৰীক্ষক হিচাপে আছিলে, আৰু সেই দুজন আমাৰ সেই পোন্ধৰজন মেম্বাৰৰ বাহিৰৰ মানুহ। আৰু তেখেতসকলে তাতে বাৰু কেনেকৈ সোমোৱাৰ কাৰণে আমাৰ সভাত উপস্থিত থকাৰ যিটো তেওঁলোকৰ মানে পাৰ্মিশ্যন বাৰু কোনে দিলে? আৰু যদি আমাৰ পোন্ধৰজনৰ ভিতৰত আমাৰ সভাপতি আৰু উপসভাপতি নিৰ্বাচন হ'ব লাগে, গতিকে তেখেতসকলক কোনে তাতে মানে সোমোৱাৰ যিটো অধিকাৰ দিয়ে, সেইটো আমি ভাবিছোঁ নিশ্চয় ইয়াতে ৰাজনীতিক কিবা ষড়যন্ত্ৰ থাকিব পাৰে। আৰু যিটো ৰাজনীতিক তেখেতসকলে হস্তক্ষেপ কৰিবৰ কাৰণে বিচাৰিছে, আৰু সেইটো কাৰণে হয়তো তেখেতসকলে নিজেই দুজনে এই হিচাপ পৰীক্ষক হিচাপে তেখেতসকলে তাতে আছিল, আৰু তেখেতসকলে এইটো হস্তক্ষেপ কৰিছে। আমাৰ যিটো মানে মেম্বাৰখিনি যিটো মানে আমাৰ বাক স্বাধীনতা, আমি পোন্ধৰজন মেম্বাৰৰ যিটো বাক স্বাধীনতা, তেখেতসকলে সেই হস্তক্ষেপ কৰিছে বুলি মই অনুভৱ কৰিছোঁ ক'ব লাগে। আৰু আমাৰ যে আমি মেম্বাৰসকলৰ বিশেষ কৰি এটা নিজৰ মানে মত আছে, আমাৰ কথাটো হ'ল যে আমি এই সভাপতি আৰু উপসভাপতি ক্ষেত্ৰত ভোটিং ছিষ্টেম হোৱাটো মই বিচাৰোঁ, কাৰণ ছিলেকশ্যন বা আমি বাছনি কৰা যিটো প্ৰস্তাৱ আকাৰে যিটো নহ'লে, যিটো আমাৰ জুৰি সমিতি যিটো কৰিছে, সেইটো আমি মই ভাবোঁ এইটো বিভাগীয় কৰ্তৃপক্ষ এইটো নাকচ কৰক, আৰু তৎকালীনভাৱে আমাৰ এটা ভোটিং ছিষ্টেম কৰিলে আমি নথৈ আনন্দিত হ'ম। আমি পূব দেফেলি অখণ্ড বহুমুখী সমবায় সমিতি লিমিটেডৰ এজন হিতাধিকাৰী হোৱাৰ উপৰিও, আৰু এই পোন্ধৰজনৰ সদস্য যিটো আমাৰ মেম্বাৰ, এই মেম্বাৰৰ মই এজন অন্যতম সদস্য, গতিকে মই ভাবোঁ এই সভাপতি উপসভাপতি ছিলেকশ্যনৰ ক্ষেত্ৰত ভোটিং ছিষ্টেম হৈ এই প্ৰক্ৰিয়াটো দি আমাৰ সভাপতি আৰু উপসভাপতি ছিলেকশ্যন কৰিলে মই নথৈ সুখী হ'ম বুলি। কিছুদিন আগতে আমাৰ মানে ছিলেকশ্যন হয় তেনেকৈ এই সমিতিখন 15 মেম্বাৰ, আজি সেই 15 মেম্বাৰৰ প্ৰথম মানে কাৰ্যনিৰ্বাহক সভা আছিল, আৰু এই প্ৰথম কাৰ্যনিৰ্বাহক মানে সভাতে আজি এই সভাপতি আৰু উপসভাপতি মানে নিৰ্বাচন কৰাৰ মানে বিষয়টো ইয়াত সংলগ্ন কৰা হৈছিল। কিন্তু প্ৰথমতে দেখা গ'ল যে যেতিয়া আমাক সেই 15 মেম্বাৰৰ পৰা সভাপতি আৰু উপসভাপতি বাছিব মানে দিয়ে, তেতিয়া দুটাই মানে দুজনৰ মানে প্ৰস্তাৱ আহিল দুটা পক্ষই, যে প্ৰথম সেই এটা পক্ষৰ পৰা আহিল আমাৰ লুইডেল মানে ছাৰৰ সেই প্ৰস্তাৱটো, আৰু দ্বিতীয় মানে পক্ষৰ পৰা আহিল আমাৰ সেই তাৰিণী ঈশ্বৰৰ মানে ব্ৰহ্মৰ নামটো। কিন্তু কথা হ'ল কি, যে এই যিটো নিৰ্বাচন মানে প্ৰক্ৰিয়া, ইয়াত আলোচনা মানে কৰি আমাৰ মানে এই অখণ্ড ভূমিকা সমবায় সমিতিৰ নৱনিৰ্বাচিত হিচাপ পৰীক্ষক মানে দুজন আছে, সেই দুজনক লৈ দুজন তাত মানে মেম্বাৰ দিছে, এই দুজনক লৈ আমাৰ সেই সভাপতি আৰু উপসভাপতি মানে বাছনি কৰি আনিছে। যিটো বাছনি প্ৰক্ৰিয়া আচলতে মানে বিধিসন্মত হোৱা নাই বুলি আমি ভাবিছোঁ, যে এই 15 মেম্বাৰৰ পৰাহে আমি মানে জনাত এই সভাপতি উপসভাপতি নিৰ্বাচন মানে কৰিব লাগিছিল, যিটো মানে গ্ৰহণযোগ্য হোৱা নাই, আৰু আমি মানে ঠিক তেনেদৰে মানি ল'ব পৰা নাই। গতিকে সেইকাৰণে মই মোৰ মানে তৰফৰ পৰা বিভাগীয় মানে মহলক এটা অনুৰোধ কৰিব মানে বিচাৰিছোঁ, যে পুনৰ এই ক্ষেত্ৰত এটা বিবেচনা মানে কৰি সভাপতি আৰু উপসভাপতি মানে নিৰ্বাচন যিটো মানে প্ৰক্ৰিয়া পুনৰ চলোৱাৰ কাৰণে আহ্বান মানে জনাইছোঁ।
রাজনৈতিক হস্তক্ষেপ মানে থাকিব পারে, কারণ আমি মানে জনাত যি দুজন মানে আমার হিসাব পরীক্ষক নবনির্বাচিত হিসাব পরীক্ষক দুজন আমার মানে 15 জন বাহির মানুষ গতিকে সকলে হয়তো মানে ইন্ডাইরেক্টলি রাজনৈতিকভাবে জড়িত থাকিব পারে। এই ক্ষেত্রে আমার মানে সন্দেহ উপজিছে তারপরে বহির্ভূতভাবে এটা হেৰি হওয়া বলে আমি মানে ভাবিছো যে নিয়ম মতে আমার যেহেতু দুজনের মানে প্রস্তাব গৈছে, এই দুজনের মাজত যেহেতু কোনোজনে উঠাই লওয়া নাই, যে আমার মানে লুটেল স্যারের প্রস্তাবক সমর্থকে উঠাই লওয়া নাই আর মানে ব্রহ্মরও তো মানে লুটে মানে ব্রহ্মর প্রস্তাবক সমর্থকে উঠাই লওয়া নাই। এজন মানে শেখ প্রসাদ মানে লুইটেল আর দ্বিতীয়জন আমার তারিণী চরণ ব্রহ্ম, গতিকে এই দুজনের মানে প্রস্তাবক সমর্থকে আসলে মানে উঠাই লওয়া নাই। উঠাই নোলাকে দুজন আমার মানে 15 জনের মানে 15 জনের ভিতরে দুজন মানে দিছে আর দুজন আমার মানে অডিটর দিছে, দুজন আমার মানে 15 জন মেম্বারের ভিতরে নপরে, গতিকে এই দুজন হয়তো মানে রাজনৈতিকভাবে জড়িত থাকিব পারে, এটা সন্দেহ এটা মানে উপজে। গতিকে যেটু নির্ভূত নহয় তুমি নীতি নিয়মত পড়া নাই, তুমি গ্রহণযোগ্য নহয় আর হয়তো সাংবিধানিক মানে গন্ধের ভিতর পুনঃ এই নির্বাচন প্রক্রিয়াটো বিচারিছো, তবে এই সভাপতি সম্পাদকর মানে সভাপতি আর মানে উপসভাপতি সেই এই মানে জুড়ি সমিতিয়ে আমার মানে লুইটেল স্যারক মানে সভাপতি হিসাবে মানে নির্বাচন করেছে আর উপসভাপতি তারিশ মানে ব্রহ্মক মানে নির্বাচন করেছে, একমত হব পারা নাই।